নমস্কাৰ, মই হিৰণ্য মাধৱ শইকীয়া। RNR IS একাডেমীলৈ আপোনালোকক স্বাগতম। আজি নিউজ পেপাৰ এনালাইচিছলৈ। আজি প্ৰথম মাঘ, আজি ভোগালী বিহু। ভোগালী বিহুৰ উপলক্ষে আপোনালোকক অনেক শুভেচ্ছা থাকিলে। লেটছ ষ্টাৰ্ট উইথ দ্য কাৰেণ্ট এফেয়াৰ্ছ অফ 14 জানুৱাৰী 2025। আজি আছাম ট্ৰিবিউন ওলোৱা নাই, আজিও নোলায়, কাইলৈও নোলায়। আজি গোটেইখিনি নিউজেই আমাৰ নেশ্যনেল ডেইলিজৰ পৰা কভাৰ কৰা নিউজ হয়। দ্য ফাৰ্ষ্ট নিউজ ডেট ইজ ৰিগাৰ্ডিং ইনফ্লেশ্যন। ইনফ্লেশ্যনৰ ডাটা কোনে উলিয়ায়? আমাৰ যিটো মিনিষ্ট্ৰী আছে, মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰেম ইমপ্লিমেণ্টেশ্যন, তাৰে এটা ডিপাৰ্টমেণ্ট আছে, অফিচ আছে, নেশ্যনেল ষ্টেটিষ্টিকেল অফিচ। কেইদিনমান আগতে বেলেগ এটা কণ্টেক্সত মই উল্লেখ কৰিছিলোঁ NSAৰ কথা, আমাৰ হেল্থৰ ডাটা কথা পাতোঁতে। NSO publishes the CPI All India, Consumer Price Index All India. That is the basis of inflation measurement in India. That is the yardstick that Reserve Bank of India uses while determining its interest rates. Because আপোনালোকে যদি ক'ৰবাত পঢ়িছে বা চিভিল ছাৰ্ভিচৰ ক্ষেত্ৰত যদি পঢ়িছে যে RBI যিটো মনিটাৰী পলিচি, মেইন এতিয়াৰ টাৰ্গেটটো হৈছে ইনফ্লেশ্যন টাৰ্গেটিং, যে 2ৰ পৰা 6%ৰ ভিতৰত ৰাখিব লাগে। এইটো 2 to 6 অফ হোৱাট? অফ দ্য মানে 2 to 6% এইটো কোনটো ক্ষেত্ৰত, মানে কোনটো ইনফ্লেশ্যনৰ কথা কৈছে? এইটো কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সৰ হয়। কাৰণ ইনফ্লেশ্যন মেজাৰ কৰা বহুতকেইটা টেকনিক আছে। আমাৰ ইণ্ডিয়াতে কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সৰ ক্ষেত্ৰতে আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰৰ ক্ষেত্ৰত আছে, ৰুৰেল আৰ্বান বেলেগকৈ হয়, তাৰ উপৰিও হ'লচেল প্ৰাইচ ইণ্ডেক্স আছে। আইডিয়াটো এইটো যে মেক্সিমাম গুডছ আৰু ছাৰ্ভিচেছ কাভাৰ হ'ব লাগে, যাতে গোটেই ইকনমিৰ এটা হলিষ্টিক পিকচাৰ আমি পাওঁ। কাৰণ মানে আমি যেতিয়া ইনফ্লেশ্যন বুলি কওঁ, ইনফ্লেশ্যন মানেনো কি? ইনফ্লেশ্যন মানে হৈছে এটা ইনক্ৰিজ ইন দ্য জেনেৰেল প্ৰাইচ লেভেল অফ গুডছ এণ্ড ছাৰ্ভিচেছ ইন এন ইকনমি। এতিয়া কি হয়, বহুতকেইটা ইণ্ডেক্সত বহুত কিছুমান গুডছ ইনক্লুডে নহয়। এতিয়া হ'লচেল প্ৰাইচ ইণ্ডেক্সৰ ক্ষেত্ৰত চাওক, তাততো ছাৰ্ভিচেছ ইনক্লুড নহয়, কাৰণ ছাৰ্ভিচটো আপুনি কেনেকৈ হ'লচেল কৰিব। কিন্তু ধৰক এডুকেশ্যন, হেল্থ, সেইবিলাকটোতো এটা ইম্পৰ্টেণ্ট মানে ট্ৰানজেকশ্যন বা ইম্পৰ্টেণ্ট ইকনমিক এক্টিভিটি যিটো ইকনমিত হৈ থাকে। অবভিয়াছলি হ'লচেল প্ৰাইচ ইণ্ডেক্স কেন নট বি ইউজড টু ৰিফ্লেক্ট দ্য ট্ৰু পিকচাৰ। আপোনাক যদি আজি কোনোবাই সোধে যে হোৱাট কেন বি দ্য বেষ্ট মানে ইনফ্লেশ্যন ইণ্ডিকেটৰ, সেইটোৰ ক্ষেত্ৰত উত্তৰটো হ'ব যিটো আমাৰ GDP ডিফ্লেট কৰোঁ ন, GDP ইনফ্লেশ্যনৰ পৰা আমি ইমিউন কৰাবলৈ GDP ডিফ্লেটৰ এটা ইউজ কৰোঁ। সেইটোত মোৰ অৰ লেছ অল দ্য goods and services are covered. So that is the best measure. But RBI uses the CPI because that impacts the common man the most. Because আপুনি চাওক, ইনফ্লেশ্যন হ'লে সাধাৰণ মানুহৰ কাৰণে কি হয়? সাধাৰণ মানুহৰ কাৰণে হয়তো বস্তুৰ দাম যেতিয়া বাঢ়ে, তেওঁৰ হাতত থকা পইচাকেইটাৰ ভেলু কমি যায়, তেওঁৰ যিটো কনজিউমিং পাৱাৰ সেইটো কমি যায়, আৰু সেইটো ইকনমিটো ইম্পেক্ট কৰে। কাৰণ আমি GDPৰ প্ৰথমতেই পঢ়িছোঁ, GDPৰ কথা উল্লেখ হৈছে, আমি ডাইৰেক্টলি যদিও পঢ়া নাই। GDP বুলি ক'লে মেইন 4টা বস্তু। এটা হৈছে প্ৰাইভেট কনজাম্পশ্যন, তাৰে এটা প্ৰমুখভাৱে আছে। তাৰ উপৰিও গভৰ্ণমেণ্ট ইনভেষ্টমেণ্ট, প্ৰাইভেট ইনভেষ্টমেণ্ট, এক্সপৰ্ট নিড, এক্সপৰ্টছ এইবিলাকো আছে। যিহেতু প্ৰাইভেট কনজাম্পশ্যন ড্ৰাইভছ ইয়'ৰ ইকনমিক গ্ৰ'থ, আৰু ইনফ্লেশ্যন কিলছ প্ৰাইভেট কনজাম্পশ্যন। That is why it is a cause of concern when inflation becomes out of control. এতিয়া what is a news? It is below, or it is around 5.22%, which is quite good, considering that it is within the range that RBI prescribes. ঠিক আছে? That is the news regarding it. আপোনালোকৰ কাৰণে এটা ট্ৰিক কুৱেশ্যন। যেতিয়া ইনফ্লেশ্যন হয়, যদি আপুনি কাৰোবাক পইচা দি থৈছে, তেতিয়াহ'লে আপোনাৰ কাৰণে সেইটো সুখৰ কথা নে দুখৰ কথা? কমেণ্টত যদি পাৰে কৰিব। আপোনালোকে বহুত লাজ কৰি থাকে, সেইটো কাৰণে কমেণ্ট নিদিয়ে। এইবিলাকতো এটা ইণ্টেলেকচুৱেল ডিছক'ৰ্চ এটা। যদি আপোনালোকে পাৰ্টিচিপেট কৰে, তেতিয়া ময়ো আৰু চিন্তা কৰিবলৈ মানে এনকাৰেজ হওঁ। I request everybody to just let me know that if you are a creditor, আপুনি ছাপ'জ পইচা কাৰোবাক দি থৈছে, বা অন আদাৰ ৱে অলছ' আপোনাৰ যদি পাবলৈ আছে, ইনফ্লেশ্যন হ'লে আপোনাৰ লাভ হ'বনে লোকচান হ'ব? অ'কে, that is the idea regarding inflation. আৰু এতিয়া এইটোত আৰু এটা কথা কৈছে যে ৰুৰেল ছেক্টৰত ইনফ্লেশ্যন ইজ কুৱাইট হাই, মানে কম্পেৰেটিভলি দুইটাতে আণ্ডাৰ কণ্ট্ৰলে আছে, বাট ৰিলেটিভলি স্পিকিং দ্য ইম্পেক্ট ইজ স্লাইটলি হায়াৰ ইন দ্য ৰুৰেল এৰিয়াজ। ৰুৰেল কনজিউমাৰ্ছ আৰ ফেচিং ইট
facing the hit more. Okay, next is regarding the Indo-Russia relationship. কি হয় আমাৰ যদিও ৰাছিয়াৰ এগেইনষ্টে আমি যে ৱৰ্ল্ডত বহুত প্লেটফৰ্মত আমি অপেনলি অপ'জ নকৰোঁ, যদিও আমি কৈছোঁ যে অ'কে আমি শান্তিৰ পথত আছোঁ, উই আৰ নট নিউট্ৰেল, বাট আমি এটা কথা মনত ৰাখিব লাগে যে ৰাছিয়াৰ লগত যিমান ইউ এছৰ লগত যেনেকুৱা ৰিলেশ্যনেই নহওক, এতিয়া আজিকালি থিংছ আৰ লুকিং গুড, কিন্তু ছলিড যদি পাৰ্টনাৰশ্বিপ বুলি কওঁ তেন ইণ্ডিয়া ৰাছিয়া, বিকজ আপুনি চাওক যিবিলাক আমাৰ ষ্ট্ৰেটেজিক ছেক্টৰছ আছে যেনেকৈ ডিফেন্স, যেনেকৈ এনাৰ্জি, তাতে কিন্তু অন দ্য গ্ৰাউণ্ড কণ্ট্ৰিবিউশ্যন ৰাছিয়াৰ বহুত বেছি। এতিয়া এই এক্সাম্পলটোতে চাওক আপোনালোকে, যিটো আমাৰ আটাইতকৈ ডাঙৰ নিউক্লিয়াৰ প্লেণ্ট হয় কুডানকুলাম নিউক্লিয়াৰ প্লেণ্ট, ক'ত আছে? একদম দক্ষিণত আছে, একদম ডিপ চাউথ, আমাৰ যিটো কৰমণ্ডল কোষ্ট, একদম নিয়াৰ কন্যাকুমাৰী, কুডানকুলাম তামিলনাডুৰ। চ' তাতে কি হৈ আছে, এটা ডাঙৰ ৰিয়েক্টৰ এটা বনি আছে, মানে 6টা ইউনিট আছে, 1000 মেগাৱাট ইচ। গোটেইকেইটা ৰিয়েক্টৰ ইণ্ডিয়াতে বনিছে, কিন্তু তাৰ ফুৱেল আৰু তাৰ বেচিক যিখিনি টেকন'লজি সেইটো ৰাছিয়াৰ পৰা আহে। চ' লেটেষ্ট নিউজটো এইটো যে ৰাছিয়াৰ পৰা 6 নম্বৰ ৰিয়েক্টৰটোৰ কাৰণে মানে ইট হেজ বিন শ্বিপড, দ্য VVER যিটো ইঞ্জিন বুলি কৈছে ন, VVER ৰিয়েক্টৰ, চৰি, এই ৰিয়েক্টৰটো আহিছে। চ' ইট হাইলাইটছ দ্য ফেক্ট ডেট হোৱাই ইণ্ডিয়া ৰাছিয়া ৰিলেশ্যনশ্বিপ ইজ চ' ষ্ট্ৰেটেজিক। অ'কে, নিউক্লিয়াৰ এনাৰ্জিৰ ক্ষেত্ৰতো যথেষ্ট ইম্পৰ্টেণ্টেই হয়, বিকজ এতিয়া ইউ এছ এৰ লগতো আমি এতিয়া হোপফুলি থিংছ উইল ব্লজম ইন দ্য নিয়াৰ ফিউচাৰ, বিকজ দেয়াৰ ইজ ইণ্ডিকেশ্যন যে আমাৰ চিভিল নিউক্লিয়াৰ, বহুতে ক্ৰিটিক্সে এইটো কথা কয় যে 2008 আমি চিভিল নিউক্লিয়াৰ ডিল চাইন কৰিলোঁ, এতিয়ালৈকে এইটো এটাও নিউক্লিয়াৰ প্লেণ্ট হোৱা নাই। এতিয়া আপোনালোকে যদি পেপাৰ পঢ়ে তেতিয়া গম পাব, জেতাপুৰ বুলি এটুকুৰা জেগা আছে, ক'ত? মহাৰাষ্ট্ৰত আছে। তাতে ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ পাৱাৰ প্লেণ্টটো হ'বলৈ গৈ আছে, ডাঙৰ নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট, ইউ এছ কলাবৰেশ্যনত। এগেইন ইট ইজ এন প্ৰপ'জেল ষ্টেজ, চ' যদি হয়তো এইটো ষ্ট্ৰেংথেন, মানে আইডিয়েলি আমি নিবিচাৰোঁ যে এটা জেগাতে ডিপেণ্ডেণ্ট হৈ থাকোঁ, উই ৱান্ট টু ডাইভাৰ্চিফাই আৱাৰ এছেটছ। চ' ডেট ইজ হোৱাই উই ৱান্ট টু এনচিয়'ৰ ডেট উই এক্সপ্ল'ৰ অল দ্য পচিবিলিটিজ। চ' সেইটো ক্ষেত্ৰত ইউ এছৰ লগত কলাবৰেশ্যন ইজ অলছ' কুৱাইট ছিগনিফিকেণ্ট। বাট ইয়া, দিছ অন দ্য গ্ৰাউণ্ড উই চি ডেট ৰাছিয়া ইজ এ মোৰ ৰিলায়েবল পাৰ্টনাৰ। আৰু যিটো ইঞ্জিনটো হয় ন, এইটো যথেষ্ট ট্ৰাইড এণ্ড টেষ্টেড ইঞ্জিন হয়, মানে এই ৰিয়েক্টৰটো। চ' ইট ইজ কুৱাইট ৰিলায়েবল, কুৱাইট ইম্পৰ্টেণ্ট। এতিয়া নেক্সটটো হৈছে আমাৰ এজন বিৰাট ফেমাছ ডাঙৰ ফৰেইন ছেক্ৰেটাৰী আছিলে, নিৰুপমা ৰাও। তেওঁ লিখিছে হিন্দুত, ট্ৰাম্পৰ ছেকেণ্ড টাৰ্মটোৰ এটা প্ৰেডিকশ্যন দিছে। তেওঁতো আই হোপ ইউ ন' শ্বি ৱাজ এ ফৰেইন ছেক্ৰেটাৰী এণ্ড শ্বি চাৰ্ভড এজ ইণ্ডিয়াজ এম্বেচেডৰ টু টপ কাণ্ট্ৰিজ, USA, চাইনা। চ' হোৱাট শ্বি ছেইজ হেজ ষ্ট্ৰেটেজিক ভেলিউ। ইনফেক্ট মোৰতো মানে ভাল লাগে, তেওঁৰ এটা ফেমাছ মানে এটা এনেকডট আছে তেওঁৰ ৰিলেটেড, যেতিয়া পাকিস্তানে নিউক্লিয়াৰ টেষ্ট কৰিছিলে 2002 মানত, আফটাৰ ইণ্ডিয়া ডিড দ্য পোখৰাণ। তাৰপিছত যেতিয়া মিডিয়াত সুধিলে যে হাউ ইজ ইণ্ডিয়া ৰিয়েক্টিং টু ইট, তেতিয়া তেওঁ একেষাৰে ক'লে, উই আৰ নট ইমপ্ৰেছড। আৰু সেইটো মানে একদম কোট আন কোট, একদম মানে কোটেবল লাইন হৈ গ'ল। চ' when she speaks, then it has a value in strategic circles. চ' তেখেতে কি কৈছে ট্ৰাম্পৰ ছেকেণ্ড টাৰ্মৰ কথা? প্ৰথম কথাটো তেওঁ কৈছে যে ট্ৰাম্প আহিলে ইণ্টাৰনেশ্যনেলিজিম বা যিটো মাল্টিলেটাৰেলিজিম সেইটো কমিব, আগৰ টাৰ্মৰ নিচিনা বাইলেটাৰেল ৰিলেশ্যনশ্বিপৰ ওপৰত বেছি গুৰুত্ব দিব। এতিয়া আমি জানো ট্ৰাম্প প্ৰথমতে আহোঁতে ক্লাইমেট ডিলৰ পৰা আঁতৰিব বিচাৰিছিল, WHOৰ পৰা আঁতৰিছিল, ইউনেস্কোৰ পৰা আঁতৰিছিল। চ' একচুৱেলি মানে যিটো একচুৱেলি এটা টাৰ্ম আছে, এগেইন অকণমান টেকনিকেল হৈ যায়, কিণ্ডলবাৰ্গাৰ ট্ৰেপ বুলি কয়। জানি থওক, কেতিয়াবা পৰীক্ষাত ইউজ কৰিব পাৰে। এইটো ট্ৰেপটো, এই আইডিয়াটো 1930s US যেতিয়া গ্ৰেট ডিপ্ৰেশ্যন হৈছিলে তেতিয়া এইটো ইউজ হৈছিলে। ইয়াৰ অৰ্থটো এইটো যে তাৰ আগতে বিফ'ৰ এমাৰ্জেঞ্চ অফ USA দ্য প্ৰিডমিনেণ্ট ৱৰ্ল্ড পাৱাৰ কোন আছিলে? তেতিয়া গ্ৰেট ব্ৰিটেইন আছিলে। চ' এই ট্ৰানজিশ্যন ফেজত যেতিয়া US আহিছিল, এটা সময় এনেকুৱা হৈছিল যে গ্ল'বেল পুলিচমেনৰ ৰোলটো প্লে' কৰিবলৈ কোনো নাছিল। পুলিচমেনেই কওক বা গ্ল'বেল পাব্লিক গুডছ প্ৰভাইডাৰেই কওক, যিবিলাক আমাৰ গ্ল'বেল পাব্লিক গুডছ আছে ন, যে ইণ্টাৰনেশ্যনেল ছিকিউৰিটি হওক বা মানে এনচিয়ৰিং ইণ্টাৰনেশ্যনেল ট্ৰেড, এইবিলাকত USৰ লিডাৰশ্বিপ ৰোল থাকিলে আফটাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ। সেইটো কাৰণে এটা US লেড ৱৰ্ল্ড অৰ্ডাৰ এটা ক্ৰিয়েট হ'ল। কিন্তু যিহেতু আমেৰিকা এতিয়া সময়ত, এতিয়া কি কয়, মাগা বুলি কয়, মেক আমেৰিকা গ্ৰেট এগেইন কেম্পেইন। চ' হোৱাট আমেৰিকা ইজ ট্ৰাইং টু ডু ইজ ইট ইজ ট্ৰাইং টু লুক ইনৱাৰ্ড, মাল্টিলেটাৰেলিজিমৰ পৰা আঁতৰি আহিছে। চ' ডেট কেন লিড টু কিণ্ডলবাৰ্গাৰ ট্ৰেপ ৱেৰ দেয়াৰ মাইট বি এনাৰ্কি এট দ্য ইণ্টাৰনেশ্যনেল লেভেল, কি নো গ্ল'বেল order or no leader to look into the global public goods.
চ' সেনেকুৱা এটা চিটুৱেশ্যন আহিব পাৰে, বহুত ষ্ট্ৰেটেজিক এক্সপাৰ্টছে কৈছে। চ' ট্ৰাম্প আহিলে নিশ্চয়তে কেইটামান বস্তু আমি 100% দেখিম। মাল্টিলেটাৰেলিজিম কমিব, বাইলেটাৰেল ইণ্টাৰেকশ্যনছ বাঢ়িব। তাৰপিছত ধৰক ক্লাইমেট চেঞ্জৰ কথাটো কমিব, বা ক্লাইমেট একশ্যনৰ ক্ষেত্ৰত আমেৰিকাৰ একশ্যন কমিব, বিকজ ট্ৰাম্প ইজ এ ক্লাইমেট ডিনায়াৰ। অ'কে, তাৰপিছত আমি যদি চাওঁ গ্ল'বেল ক্ষেত্ৰতো এগেইন চাইনা ইজ হিজ থ্ৰেট। সেইটো ক্ষেত্ৰত ইণ্ডিয়াৰ লগত কলাবৰেশ্যন ইজ অলছ' কুৱাইট গুড। ইণ্ডিয়াৰ কাৰণে অভাৰঅল ভালেই হ'ব লাগে ষ্ট্ৰেটেজিক পাৰ্চপেক্টিভত, বিকজ চাইনাৰ পাৰ্চপেক্টিভত চাইনাৰ পলিচি লৈ পেলাই ইণ্ডিয়া এণ্ড USA হেজ এন এলাইনমেণ্ট, আৰু সেইটো ক্ষেত্ৰত কোৱাডৰ ৰোলটো চাবলগীয়া হ'ব। একৰ্ডিং টু হাৰ, কোৱাড মাইট টাৰ্ণ ইন টু এ ইউ কেন চে কাউণ্টাৰিং চাইনা প্লেটফৰ্ম, সেইটো লেড বাই ইণ্ডিয়া এণ্ড USA। চ' সেইটো ক্ষেত্ৰত অল দিছ থিংছ আৰ ইম্পৰ্টেণ্ট। বাট এটা কথা মনত ৰাখিব লাগে, আমি ইণ্ডিয়ান পাৰ্চপেক্টিভত ইণ্ডিয়াৰ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্চপেক্টিভ বা মানে ইছ্যুজ কি হয়? বৰ্ডাৰ ছিকিউৰিটি, আমাৰ ডিফেন্স, আমাৰ ইকনমিক প্ৰস্পেৰিটি, তাৰপিছত আমাৰ যিখিনি ধৰক এনাৰ্জি ছিকিউৰিটি এটা ইম্পৰ্টেণ্ট এলাইনমেণ্ট। সেইটো কাৰণেতো আমি ৰাছিয়াৰ পৰাও অইল লৈ আছোঁ, যদিও ৰাছিয়াৰ পৰা অইল কমিছে। কাউণ্টাৰ টেৰৰিজিম, তাৰপৰা মিলিটাৰী মডাৰ্ণাইজেশ্যন, এইবিলাক আমাৰ ষ্ট্ৰেটেজিক ইণ্টাৰেষ্ট। চ' এইবিলাক আমি ছিকিউৰ কৰিমেই বাই এট এনি কষ্ট। চ' সেইটো ক্ষেত্ৰত মানে আমি যিবিলাক ষ্ট্ৰেটেজিক ৰিএলাইনমেণ্ট কৰিব লাগে, ডেট উই উইল ডু ইট। আমি ৰাছিয়াৰ লগত কিয় এলাইন হৈ আছোঁ? বিকজ উই ন' ডেট aligning, or you can say alignment নহয়, but at least we have good relations to counterbalance China, because China Russiaৰ যিটো এক্সিছ সেইটো যথেষ্ট ষ্ট্ৰং। চ' অল দ'জ থিংছ উইল বি দেয়াৰ। বাট ট্ৰাম্পে আহি পেলাই তেওঁ কৈছে যে G0 ৱৰ্ল্ড এখন হ'ব পাৰে, যিটো ফিণ্ডেলবাৰ্গাৰ ট্ৰেপে কয়। মানে এতিয়া G1, G2, G7 এইবিলাক আছে, মানে যেতিয়া এখন বা দুখন কাণ্ট্ৰি ডমিনেট কৰে, বা 8-10খন কাণ্ট্ৰি থাকে, মাল্টিপলাৰ হৈ থাকে। বাট G0 মানে ন' বডি ইজ এট দ্য লিডাৰশ্বিপ। চ' সেনেকুৱা এটা এনাৰ্কি পলাৰাইজড টাইমছ হ'ব পাৰে বুলি তেওঁ কৈছে। ঠিক আছে, চ' এইবিলাক কথা। বাট নেক্সট news is again it's an interesting article. It might be useful for your essay paper, for your GS paper 4 also. The topic is gender violence. So মানে ইয়াতে দিছে 1 out of 3 women in the world faces gender violence from men. So আজি আমি মানে এতিয়া মানে the মানে you can say predominant debate is redefining masculinity. কিন্তু বস্তুটো কি হয়, বহুত এবষ্ট্ৰেক্ট হৈ থাকে, এনেকুৱা লাগে যে এটা থিয়ৰী ফৰ্মত আছে, কোনোবা এক্সপাৰ্টে কোনোবাই নিজৰ ৰিচাৰ্চ পেপাৰত লিখিছে, বাট প্ৰেক্টিকেল এপ্লিকেশ্যন আমি দেখা নাপাওঁ। ইয়াত কিছুমান এক্সাম্পল আছে যিবিলাক আপোনালোকৰ পৰীক্ষাত কামত আহিব, য'ত আমি দেখা পাওঁ যে একচুৱেলি আমি কেনেকৈ চেঞ্জ আনিব পাৰোঁ আইডিয়াজত বা থট প্ৰচেছত, বিকজ প্ৰব্লেমটো ছ'চিয়েলাইজেশ্যনৰ। কৈছে ইয়াতে এইটো কথাই কৈছে যে দ্য প্ৰব্লেম ইজ ডেট উই আৰ ছ'চিয়েলাইজ ফ্ৰম দ্য বিগিনিং টু শ্ব' ডেট masculinity represents strength, masculinity represents power, aggression, control, এইবিলাক দেখায়। এতিয়া what is the need? We need to redefine masculinity মানে পজিটিভ masculinityৰ কথা কৈছে, যে okay, compassion, sympathy, শ্বেয়াৰিং আৱাৰ ৰেছপনচিবিলিটিজ, এইবিলাকো পাৰ্ট অফ masculinity হয়। এতিয়া এইটো ক্ষেত্ৰত মই এইটো কাৰণে আনিছোঁ, ইয়াত কিছুমান বৰ ধুনীয়া ইনিচিয়েটিভৰ কথা কৈছে যিটো ইণ্ডিয়াত হৈছে। এইবিলাক প্ৰেক্টিকেল কথা, আপোনালোকে এনেই মানে এইটো ভাল এনেকৈ কৈ থাকিলে পৰীক্ষা নম্বৰ নাপায়। মৰ্দো ৱালি বাত, দেখ ৰেখ, হামাৰি শাদী, দিজ আৰ চাৰ্টিন পজিটিভ ইণ্টাৰভেনশ্যন দেট ইজ হেপেনিং ইন ইণ্ডিয়া ফ্ৰম NGOs and civil society groups. What they are doing is they are trying to talk to youths, they are trying to talk to men of a particular age group to make them agents of change. তেওঁলোকক মানে ইনভলভ কৰাই পেলাই মানে এটিটিউডিনেল চেঞ্জৰ ফালে লৈ যাব। এইটো আপোনাৰ এটিটিউড GS পেপাৰ 4তো এইবিলাক ইম্পৰ্টেণ্ট এক্সাম্পলছ। ঠিক আছে, চ' all these things are there. ইয়াতে কি কৰে, এইবিলাক আছে, uses storytelling and social media to foster conversations about positive masculinity. Hamari Shadi, they talk about tackle gender bias through small everyday actions in marriages. মানে ঘৰ চলাওঁতে যিবিলাক এভৰিডে হেৰি হয়, যে আজি বজাৰ কি কৰিম, প্লেনিং কেনেকৈ কৰিম, খানা কি খাব লাগে, এইবিলাক চব মানে মোৰ ৱাইফেতো এইটো কথা কয় যে দ্য মষ্ট ডিফিকাল্ট থিং ইজ টু প্লেন দ্য মিল অফ দ্য ডে, ব্ৰেকফাষ্ট কি হ'ব, লাঞ্চ কি হ'ব, এইটোতো মানে এইটো মেবি মানে ডেট ইজ হাউ উই আৰ ব্ৰট আপ, মানে মেন ৰিয়েলি থিংকছ এবাউট দ'জ থিংছ, বাট দ'জ আৰ ইম্পৰ্টেণ্ট। ত' এইবিলাক যে ইণ্টাৰভেনশ্যন এটা টু চেঞ্জ ছ'চাইটেল বিলিফ, ছ'চাইটেল ছ'চিয়েলাইজেশ্যন, চ' অল দিছ থিংছ আৰ ইটছ ইম্পৰ্টেণ্ট। চৰি। চ' ডেটছ আৰু এটা মানে শ্লাইড, মানে ইটছ এ স্পেচিয়েল মেনশ্যন, নট এ বিগ থিং।
বিগ থিং ইন দ্য চেন্স কি মানে একদম হেৰি টপিক নহয় মানে ইটছ টকিং এবাউট ৰেট হোল মাইনিং যিটো মেঘালয়ত হয় তাতে এটা কথা কৈছে কি তাৰ কোল চিমছবিলাক ইটছ কুৱাইট পাতল হয় মানে থিন চ' অপেন কাষ্ট মাইনিং কৰিব নোৱাৰে সেইটো কাৰণে ইটছ ইকনমিকেলি ভায়েবল টু গ' ফৰ এট হোল চ' এইটো এটা পাৰ্চপেক্টিভ ইউ শ্বুড ন' চ' ডেটছ ইট ফৰ টুডে থেংক ইউ